মৰমৰ অকনিহঁত, মই আইমা পালোহি দেই তোমালোকৰ সাধুঘৰ, আইমাৰ সাধুঘৰ। কেনে আছা তোমালোক? ভালে আছা চাগে ন? কোভিড নহয় এতিয়া চাৰিওপিনে মহামাৰীৰ তাণ্ডৱ চলিছে, গতিকে তোমালোক সকলোবিলাক সাৱধানে থাকিবা দেই। হাত ভৰি ধুবা চাফাকে, চাবোনেৰে হাত ধুবা, মুখত মাস্ক পিন্ধিবা বাহিৰলৈ গ'লে, আৰু ভিৰ ভাৰত একেবাৰেই নাযাবা, হ'ব? আজি এটা ধুনীয়া সাধু লৈ আহিছো তোমালোকলৈ। সাধুটো হৈছে এটা সোণৰ কণি পৰা মুৰ্গীৰ কথা। বহুত দিনৰ আগতে এটা ৰামু নামৰ বেপাৰী আছিলে। সি শাক চব্জি বিক্ৰী কৰি তাৰ বিনিময়ত বেলেগ বস্তু কিনি লৈ আহে ঘৰলৈ। এদিন তেনেকৈ সি শাক চব্জি বিক্ৰী কৰাৰ পিছত সি এটা কি পালে জানা? ধুনীয়া মুৰ্গী এটা পালে। বৰ ধুনীয়া মুৰ্গীটো, মই তোমালোকক ছবিখন দেখুৱাই দিওঁ দেই মুৰ্গীটোৰ, চোৱা। হা, ৰামু আৰু ৰামুৰ সেয়া পত্নী, ৰামুৰ ঘৈণীয়েক। ৰামুৱে ধুনীয়া সেই মুৰ্গীটো ঘৰলৈ লৈ আহিলে আৰু পিছদিনাখন গঁৰালত দেখিলে এটা সোণৰ কণী। ৰামুৱে ভাবিলে, মোৰ ভাগ্য বৰ ভাল, মই এই সোণৰ কণী বিক্ৰী কৰি ধনী হ'ব পাৰিম। আৰু সেইদিনাখনৰ পৰা সি সেই তেনেকৈ প্ৰতিদিনে সেই সোণৰ কণীটো বিক্ৰী কৰি ঘৰলৈ ভাল ভাল বস্তু লৈ আহে। তাহাঁতি বহুত দুখীয়া আছিলে, লাহে লাহে সেই সোণৰ কণীবিলাক বিক্ৰী কৰি ধনী হ'বলৈ ধৰিলে। ধুনীয়া ঘৰ বনালে, ধুনীয়া তোমাৰ কাপোৰ কিনি কিনিলে, ল'ৰা ছোৱালীক ভালকৈ খোৱাব পিন্ধাব পাৰিলে, তাহাঁতৰ বৰ ফূৰ্তি। কিন্তু এদিন ৰামুৰ ঘৈণীয়েকৰ মগজত এটা বেয়া বুদ্ধি সোমালে। তাই ভাবিলে, এই যে সদায় এটা এটাহে কণী পাৰে, বেছিকেতো কণী একেবাৰে নাপাৰে, যদি একেবাৰতে এসোপামান কণী পাই যাওঁ, আমি দেখোন আৰু ধনী হ'ব পাৰি। সেইবুলি সি তাই পিছদিনাখন ৰামুক ক'লে যে, আমি এই মুৰ্গীটো যদি পেটটো ফালি পেলাই গোটেই কণীসোপা এদিনতে উলিয়াই আনো, তে কি লোকচান, আমি একেবাৰতেই ধনী হৈ যাব পাৰিম। তেতিয়া কি কৰিলে জানা? ৰামু আৰু ঘৈণীয়েক মিলি তোমাৰ সেই সোণৰ কণী পৰা মুৰ্গীটোক পেটটো ফালি পেলালে। হাই হাই হাই, পেটৰ ভিতৰততো একো এটা কণী নেপালে, এটাও কণী নেপালে। সোণৰ কণী পৰা মুৰ্গীটোৰ পেটৰ ভিতৰত একো নাই, সি খালি কেৱল প্ৰতিদিনেহে এটা কণী পেটৰ ভিতৰত বনায় আৰু সেই কণীটো পাৰে। তাহাঁতি কান্দি কান্দি হায়ৈ বিয়ৈ কৰিলে, কি কৰিলোঁ কি কৰিলোঁ কি কৰিলোঁ, চোৱা, লোভেই পাপ, পাপেই মৃত্যু। গতিকে বেছিকৈ লোভ কৰিব নাপায়, যি পাইছিলে তাতেই সন্তুষ্ট থাকিব লাগিছিলে, হয়নে নহয়? গতিকে আমি কি শিকিলোঁ? বেছি লোভ কৰিব নাপায়, হয়নে? ঠিক আছে, আজিৰ কাৰণে বাই বাই, বাই বাই। আইমাৰ সাধুঘৰলৈ আকৌ আহিবা দেই, মই ধুনীয়া ধুনীয়া সাধু লৈ আহিম, সাধুবিলাক পঢ়ি শুনাম, আৰু তোমালোকে শুনি আনন্দ পাবা। বাই বাই, বহুত মৰম পঠালো দেই তোমালোকলৈ, কুশলে থাকা।